নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু আজি কেইটামান নতুনকৈ মুকলি হোৱা অসমৰ প্ৰাইভেট জবৰ আপডেট আপোনালোকৰ কাৰণে লৈ আহিছো গতিকে ভিডিঅটো অকনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আৰু এই পোষ্টসমূহ আপোনালোকে ডাইৰেক্ট জয়নিং কৰিব পাৰিব এক নম্বৰ জব wanted immediately PGT physics Teacher for Modern High School Senior Secondary Mother Teresa Road Gitanagar Guwahati 20 to এই পোষ্টটো ফিজিক্সৰ বিভাগ ফিজিক্স পঢ়াব পৰাকৈ পোষ্ট গ্ৰেজুৱেট টিচাৰ বিচৰা হৈছে আৰু এই পোষ্টটো মুকলি কৰা হৈছে মডাৰ্ণ হাই স্কুলত সিনিয়ৰ সেকেন্ডাৰী স্কুলখনত য'ত আপোনালোকৰ মাদাৰ টেৰেছা ৰোডৰ গীতানগৰত অৱস্থিত যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্ট গ্ৰেজুৱেট টিচাৰ কৰিবৰ বাবে তেনেহলে তলতে দিয়া নম্বৰ দুটাত যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু পোষ্টৰ বিষয়ে যদি ইয়াতকৈ অধিক কিবা জানিব বিচাৰে নম্বৰ দুটাত যোগাযোগ কৰি সকলোখিনি জানিব পাৰিব সেকেন্ড 2 নম্বৰ পোষ্টটো হৈছে পাৰ্সোনেল সেক্ৰেটাৰী ফিমেল টু ডাইৰেক্টৰ অফ এ কোম্পানী বেসিছ ইন লটাছিল গুৱাহাটী ৰিকোয়াৰ্ড ইমিডিয়েটলি তো এই পোষ্টটো পাৰ্সোনেল সেক্ৰেটাৰী বিভাগত মুকলি কৰা হৈছে ইয়াতে আপোনালোকৰ ফিমেল ক্যান্ডিডেট বিচৰা হৈছে এই পোষ্টটো অনলি ফিমেল সকলেহে আবেদন কৰিব পাৰিব পোষ্টটো মুকলি কৰা হৈছে ডাইৰেক্টৰ অফ কোম্পানী বেসিছৰ আন্ডাৰত লটাহিল গুৱাহাটীতে আপোনালোকে কৰিব পাৰিব ইমিডিয়েট জয়নিং কৰিব কোনোবা যদি আছে ইমিডিয়েট পোষ্ট বিচাৰি আছে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব Salary excellent package দিয়া হ'ব কিমান টকা দৰমহা দিয়া হ'ব ইয়াতে হেতু মেনশন কৰা হোৱা নাই কিন্তু এটা ভাল দৰমহা দিয়া হ'ব বয়সটো ধৰা হৈছে below 35 years যদি আপোনালোকৰ বয়স হৈছে তেনেহলে পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা মিনিমাম গ্ৰেজুৱেট হলে আবেদন কৰিব পাৰিব লগতে কম্পিউটাৰ লিটাৰেচি এণ্ড ফ্লুয়েন্সি ইন ইংলিশ লেটাৰ ড্ৰাফটিং ইমেইল এসমূহ আপোনালোকে জানিব লাগিব ইয়াৰ লগতে হ্যান্ডলিং বিজনেস মিটিং তো এই গুটেসমূহ আপোনালোকে জানিব লাগিব যদি এই পোষ্টৰ কাৰণে আবেদন কৰে ডাইৰেক্ট কোম্পানী ৰিকুৱাৰমেন্ট এই পোষ্টৰ কাৰণে ডাইৰেক্ট কোম্পানী এন্টাৰ কৰিব পাৰিব ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব সো বন্ধু বান্ধৱীসকল এই দফাতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব ভিডিওটো চাই ভাল পালে ভিডিওটো এটা কৈ লাইক কৰি দিব ইয়াৰ পিছত 3 নম্বৰ পোষ্টটো হৈছে ৰিকোয়াৰ্ড টিচাৰ ফৰ ইকোনমিক্স আইটি সফটৱেৰ উইথ জিএসটি টেলি ইষ্টাৰ্ণ ভেলী কলেজ আদাবাৰী তিনিআলি গুৱাহাটী 12 তো এই পোষ্টটো শিক্ষকৰ বিভাগতে মুকলি কৰা হৈছে ইকোনমিক্স পঢ়াব পৰাকৈ আইটি পঢ়াব পৰাকৈ শিক্ষক বিচৰা হৈছে ইয়াৰ লগতে আপোনালোকে জানিব লাগিব সফটৱেৰ উইথ জিএসটি আৰু টেলি পোষ্টটো মুকলি কৰা হৈছে ইষ্টাৰ্ণ ভেলী কলেজ আদাবাৰী তিনিআলি গুৱাহাটীতে পোষ্টটো আপোনালোকে কৰিব পাৰিব যদি কোনোবা ইন্টাৰেষ্টেড আছে ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ বিষয়ে গোটেইখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াতকৈ যদি আৰু অধিক কিবা জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি ল'ব ইয়াৰ পিছৰে 4 নম্বৰ পোষ্টটো হৈছে এক্সেলেন্ট অপৰচুনিটি পাৰ্ট টাইম ওয়াৰ্ক ফ্ৰম হোম তো এই পোষ্টটো আপোনালোকে পাৰ্ট টাইম কৰিব পাৰিব ঘৰতে থাকি কৰিব পাৰিব ওয়াৰ্ক ফ্ৰম হোম এলিজিবল ৰিটায়াৰ্ড পাৰসন হাউসৱাইফছ এণ্ড ফিমেল অনলি তো এই পোষ্টৰ কাৰণে আবেদন কৰিব পাৰিব ৰিটায়াৰ্ড পাৰসন হাউসৱাইফছ আৰু ফিমেল সকলে কন্টাক্ট নম্বৰ দিয়া হৈছে ইছু পাৰ্টি কোনোবা যদি আছে নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব ইয়াৰ পিছৰে 5 নম্বৰ পোষ্টটো হৈছে wanted for diagnostic center in Guwahati marketing executive with two-wheeler and phlebotomist from home center collection তো এই পোষ্টটো ডায়াগনষ্টিক চেণ্টাৰৰ ফালৰ পৰা মুকলি কৰা হৈছে গুৱাহাটী মাৰ্কেটিং এক্সিকিউটিভত দুটা পোষ্টটো মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে যদি আপোনালোকে আবেদন কৰে টু হুইলাৰ লাগিব বাইক বা এখন স্কুটি আপোনালোকক লাগিব ইমিডিয়েট এপইন্টমেন্ট যদি কোনোবা ইন্টাৰেষ্টেড আছে পোষ্টৰ কাৰণে আবেদন কৰিবৰ কাৰণে এটা কন্টাক্ট নম্বৰটো যোগাযোগ কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব 6 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্ট ৰিকোয়াৰ এক্সপেৰিয়েন্স সিনিয়ৰ সেলছ অফিচাৰ ফ্ৰম অটোমোবাইল স্পেয়াৰ পাৰ্টছ ইণ্ডাষ্ট্ৰি only for reputed distribution house in Sothebari Guwahati
তো এই পোষ্টটো মুকলি কৰা হৈছে সেলস অফিচাৰৰ বিভাগত আৰু ইয়াৰ আপোনালোকে কাম কৰিব লাগিব অটোমোবাইল স্পেয়াৰ পাৰ্টস ইণ্ডাষ্ট্ৰীত তো আপোনালোকে স্পেয়াৰ পাৰ্টস ইণ্ডাষ্ট্ৰীৰ ওপৰত কাম কৰিব লাগে এখন ৰেপুটেড ডিস্ট্ৰিবিউশন হাউসৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰা হৈছে গুৱাহাটীতে এই পোষ্টটো কৰিব পাৰিব গুৱাহাটী সথেবাৰীতে আপোনালোকে কৰিব পাৰিব এক্সপেৰিয়েন্স দিয়া হৈছে মিনিমাম 3 বছৰ এক্সপেৰিয়েন্স ওয়ার্ক এক্সপেৰিয়েন্স বিচৰা হৈছে হেভি কমাৰ্শিয়েল ভেহিকল স্পেয়াৰ ডিস্ট্ৰিবিউশনৰ ওপৰত 3 বছৰ হেভি এক্সপেৰিয়েন্স বিচৰা হৈছে যদি ইছুক পাৰ্টি সকলে ইয়াতে যোনটো WhatsApp নম্বৰ দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু WhatsAppৰ যোগেৰে আপোনালোকে পোষ্টটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে সকলোখিনি জানিব পাৰিব ইয়াৰ পিছৰ 7 নম্বৰ পোষ্টটো হৈছে জব অপৰচুনিটি ফৰ মেডিকেল ৰিপ্ৰেজেন্টেটিভ আফটাৰ এ শৰ্ট ট্ৰেইনিং তেতে আপোনালোকৰ মেডিকেল ৰিপ্ৰেজেন্টেটিভ বিভাগত পোষ্ট মুকলি কৰা হৈছে এডুকেশনাল কোৱালিফিকেশন গ্ৰেজুৱেট বিচৰা হৈছে এজ টু 25 ইয়াৰ্স সাকসেডাৰ্স আৰু ইছুক পাৰ্টি সকলে যদি কোনোবা ইন্টাৰেস্টেড আছে মেডিকেল ৰিপ্ৰেজেন্টেটিভৰ কাৰণে আবেদন কৰিবলৈ এটা কন্টাক্ট নম্বৰ দিয়া হৈছে দুটা নম্বৰ দুটা যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টটোৰ বিষয়ে যদি অধিক কিবা জানিব বিচাৰে নম্বৰটা যোগাযোগ কৰি সকলোখিনি আপোনালোকে জানি ল'ব পাৰিব ইয়াৰ পিছৰে 8 নম্বৰ পোষ্টটো হৈছে লুকিং ফৰ ইন হাউস মেনেজাৰ ইন গুৱাহাটী গুৱাহাটীৰ কাৰণে ইন হাউস মেনেজাৰ বিচৰা হৈছে এলিজিবল অনলি ৰিটায়াৰ্ড প্ৰফেশনেল এণ্ড হাউসৱাইফছ কেন এপ্লাই তো ইয়াতে আপোনালোকে ৰিটায়াৰ্ড পাৰ্সন সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে হাউসৱাইফছ সকলেহে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব পাৰিব তো এই দুইটা পাৰ্সনৰ বাদে বাকি সকল ক্যান্ডিডেটে এই পোষ্টটোৰ কাৰণে আবেদন কৰিব নোৱাৰিব তো ইয়াতে কোনোবা যদি ইন্টাৰেস্টেড আছে নম্বৰ দিয়া হৈছে যোগাযোগ কৰি ল'ব পোষ্টটোৰ কাৰণে আবেদন কৰিব আৰু কিবা যদি জানিব বিচাৰে নম্বৰটো যোগাযোগ কৰি সকলোখিনি জানি ল'ব পাৰিব 9 নম্বৰ পোষ্টটো হৈছে ডাইৰেক্ট জয়নিং এই পোষ্টসমূহৰ কাৰণে আপোনালোকে কোনো ধৰণৰ ইন্টাৰভিউ দিব নালাগে ডাইৰেক্ট জয়নিং কৰিব পাৰিব বহুকেইটা পোষ্ট মুকলি কৰা হৈছে প্ৰথমতে পোষ্টটো মুকলি কৰিছে বেংকিংৰ ফালৰ পৰা সেকেন্ড পোষ্টটো হৈছে ৰিসেপটনিষ্ট থাৰ্ড পোষ্টটো হৈছে শ্বৰুম ফৰ্থটো হৈছে সুপাৰভাইজাৰ ফিফথটো হৈছে হোটেল আৰু সিক্সটো হৈছে মেনেজাৰ টোটাল 6টা পোষ্ট মুকলি কৰা হৈছে যদি কোনোবা ইন্টাৰেস্টেড আছে এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিবলৈ অতি সোনকালে আবেদন কৰি ল'ব স্যালাৰি দিয়া হ'ব 20000 টকাকৈ প্ৰতি মাহে দৰমহা দিয়া হ'ব আৰু কন্টাক্ট নম্বৰ দিয়া হৈছে এই নম্বৰটোত ইছুক পাৰ্টি সকলে যোগাযোগ কৰি পোষ্ট যোনটো পোষ্টৰ কাৰণে আবেদন কৰিব বিচাৰে এই পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু জবটোৰ বিষয়ে যদি কিবা জানিব বিচাৰে ইয়াতকৈ অধিক নম্বৰটো যোগাযোগ কৰি এই জবটোৰ বিষয়ে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব তো জবটো কোড কৰিবলৈ দিয়া হ'ব লোকেশন কোড কিমান পঢ়া শুনা লাগিব তো সকলোবোৰ আপোনালোকে WhatsApp নম্বৰ কন্টাক্ট নম্বৰটোত যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব ইয়াৰ পিছত 10 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড 20 অফিস এক্সিকিউটিভ সিটিং জব তেতে আপোনালোকৰ 20 জন অফিস এক্সিকিউটিভৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এই পোষ্টটো হৈছে সিটিং জব এডুকেশনাল কোৱালিফিকেশন হায়াৰ সেকেন্ডাৰী পাছৰ পৰা গ্ৰেজুৱেটলৈকে আবেদন কৰিব পাৰিব জেন্ডাৰটো হৈছে মেল ফিমেল বোথ এপ্লাই তো এই পোষ্টটোৰ কাৰণে মেল আৰু ফিমেল দুই সকলে আবেদন কৰিব পাৰিব স্যালাৰি 12000 টকাকৈ প্ৰতি মাহে দিয়া হ'ব জব লোকেশনটো হৈছে জু তিনিআলি কন্টাক্ট নম্বৰ দিয়া হৈছে ইছুক পাৰ্টি সকলে নম্বৰটো যোগাযোগ কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব আৰু পোষ্টটোৰ বিষয়ে যদি কিবা অধিক জানিব বিচাৰে নম্বৰ দুটা যোগাযোগ কৰি আপোনালোকে গুটেখিনি ভালদৰে জানি ল'ব পাৰিব আবেদন কৰিব লাগিব সেপ্টেম্বৰৰ 16 তাৰিখৰ আগতে যদি কোনোবা ইন্টাৰেস্টেড আছে 16 তাৰিখৰ আগতে পোষ্টটোৰ কাৰণে আবেদন কৰিব লাগিব ইয়াৰ লাষ্ট ডেটটো 16 তাৰিখলৈকে দিয়া হৈছে ইয়াৰ পিছতে 11 নম্বৰ পোষ্টটো হৈছে কুক ৰিকোয়াৰ্ড ফৰ নৰ্থ ইষ্ট ইণ্ডিয়ান ৰেষ্টুৰেণ্ট তো এটা আপোনালোকৰ ৰান্ধনিৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে নৰ্থ ইষ্ট ইণ্ডিয়ান ৰেষ্টুৰেণ্ট এখনৰ ফালৰ পৰা ইন্টাৰভিউ ডেট 12 13 14 সেপ্টেম্বৰ তো আজি আছে 11 তাৰিখ অহাকালি পৰা ইয়াৰ ইন্টাৰভিউ আৰম্ভ হ'ব 12 13 14 3 দিন ইন্টাৰভিউ লোৱা হ'ব লোকেশন হৈছে উলুবাৰী যদি কোনোবা ইন্টাৰেস্টেড আছে ৰান্ধনি পোষ্ট কৰিবৰ কাৰণে ৰেষ্টুৰেণ্টত তো নম্বৰ দিয়া হৈছে কন্টাক্ট নম্বৰটো যোগাযোগ কৰি ইন্টাৰভিউটোৰ কাৰণে গুচি যাব ইন্টাৰভিউটো যদি ভালদৰে দিয়ে পোষ্টটো আপোনালোকে পাই যাব নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব আৰু কিবা যদি অধিক জানিব বিচাৰে এই নম্বৰটো যোগাযোগ কৰি সকলো জানিব পাৰিব ইয়াৰ কাৰণে পঢ়া শুনা কিমান লাগিব লগতে দৰমহা কিমান টকাকৈ দিয়া হ'ব এক্সাক্ট লোকেশনটো কি কোনডোখৰত ইন্টাৰভিউ দিয়া সকলোবোৰ এই নম্বৰটো যোগাযোগ কৰি জানিব পাৰিব ইয়াৰ পিছৰ শেষৰ 12 নম্বৰ পোষ্টটো হৈছে আৰ্জেন্টলি ৰিকোয়াৰ্ড কম্পিউটাৰ অপাৰেটৰ তো কম্পিউটাৰ অপাৰেটৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে
নলেজ বিচৰা হৈছে ডিটিপি পেজমেকাৰ ফটোশ্বপ ডিজাইন ইন্টাৰনেট যদি আপোনালোকে পোষ্টৰ কাৰণে আবেদন কৰে এইখিনিৰ ওপৰত আপোনালোকৰ নলেজ থাকিব লাগিব জব লোকেশনটো হৈছে সৃষ্টি হেঙৰাবাৰী এলপি স্কুল গুৱাহাটী 36 তো এই লোকেশনটোতে আপোনালোকে পোষ্ট কৰিব পাৰিব ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো ইমেইল আইডি দিয়া হৈছে তাতে আপোনালোকৰ বায়োডাটা সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি লব আৰু কিবা যদি জানিব বিচাৰে নম্বৰটা দিয়া হৈছে নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানিব পাৰিব ইয়াতকৈ যদি আৰু অধিক কিবা জানিব বিচাৰে দৰমহা কিমান দিয়া হ'ব সকলোবোৰ আপোনালোকে এই নম্বৰটো যোগাযোগ কৰি সকলোখিনি ভালদৰে জানি ল'ব পাৰিব সো বন্ধু বান্ধৱীসকল এইকেইটা আছিল আজি আপোনালোকৰ কাৰণে লোৱা নতুনকৈ মুকলি কৰা প্ৰাইভেট জবৰ আপডেট আৰু এই পোষ্টসমূহ এপ্লাই কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশন মাসুল দিব নালাগে ফ্ৰীকে এপ্লাই কৰিব পাৰিব কেটামান পোষ্টৰ কাৰণে আপোনালোকে ইন্টাৰভিউ দিব লাগিব আৰু কিছুমান পোষ্টৰ কাৰণে ইন্টাৰভিউ দিব নালাগে ডাইৰেক্ট জয়নিং কৰিব পাৰিব সো বন্ধু বান্ধৱীসকল আজি ভিডিওটো ইমানে আছিল ভিডিওটো চাই যদি ভাল পায় ভিডিওটো লাইক কৰি দিব চেনেলটো যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব এনে ধৰণৰ নতুন নতুন জবৰ আপডেট সমূহ পাই থাকিবৰ কাৰণে সাবস্ক্ৰাইবৰ কাষতে যোনটো বেল আইকন আছে বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আশা কৰো ভিডিওটো চাই আপোনালোকে উপকৃত হ'ব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ